মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে নিশ্চয় ভালে আছা। আজি আমি চতুৰ্থ শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ অন্তৰ্গত কবিতা এটি অধ্যয়ন কৰিম। তোমালোকে বতা বিষয়ে নিশ্চয় জানা। এতিয়া মই কবিতাটো তোমালোকৰ আগত শাৰী শাৰীকে পঢ়ি শুনাম, আৰু পিছত তোমালোকে এই ভিডিঅ'টো চাই ভালকৈ পঢ়িবলৈ চেষ্টা কৰিবা। Who has seen the wind? Who has seen the wind? Neither I nor you. But when the leaves hang trembling, the wind is passing through. Who has seen the wind? Neither you nor I. But when the trees bow down their heads, the wind is passing by. Etiami. এই কবিতাটোত পোৱা কেইটামান নতুন শব্দৰ অৰ্থ অসমীয়াত জানিবলৈ চেষ্টা কৰিম। এক নম্বৰ হৈছে উইন, তাৰ অসমীয়াত অৰ্থ হ'ব বতাহ। ট্ৰাম্বলিং তাৰ মানে কপা। হেং মানে ওলমোৱা, আৰু বাও মানে মূৰ দুপিওৱা। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, ইতিমধ্যে আমি কবিতাটো পঢ়িবলৈ শিকিলোঁ। এতিয়া আমি কবিতাটো বুজিবলৈ চেষ্টা কৰিম। তোমালোকে মন দি শুনিবা। হু হেজ চিন দ্য ৱিণ্ড? কবিয়ে সুধিছে, বতাহ কোনেনো দেখিছে? নাইডাৰ আই নৰ ইউ, না মই দেখিছোঁ না তুমি দেখিছা। বাট ৱেন দ্য লিভছ হেং ট্ৰেম্বলিং, কিন্তু যেতিয়া গছত ওলমি থকা পাতবোৰ লৰচৰ কৰিব ধৰে, কঁপিব ধৰে, দ্য উইণ্ড ইজ পাছিং থ্ৰু, তেতিয়া আমি গম পাওঁ যে বতাহ বলিছে। হু হেজ চিন দ্য উইণ্ড? কবি আকৌ সুধিছে, বতাহ কোনেনো দেখিছে? নাইডাৰ ইউ নৰ আই, না তুমি দেখিছা না মই দেখিছোঁ। বাট When the trees bow down their heads, কিন্তু যেতিয়া গছবোৰে মূৰ দুপিয়াব ধৰে, মানে হালি জালিব ধৰে, the wind is passing by, তেতিয়া আমি জানিব পাৰোঁ যে বতাহ চলি আছে। ছাত্ৰ-ছাত্ৰীসকল, কবিয়ে এই কবিতাটোৰ দ্বাৰা এইটো বুজাব বিচাৰিছে যে আমি বতাহ আমাৰ চকুৰে দেখিব নোৱাৰোঁ, আমি কেৱল অনুভৱ কৰিব পাৰোঁ যে বতাহ আমাৰ চৌপাশে আছে। আৰু তোমালোকে ক'ব পাৰিবানে যে আমি বতাহ কিদৰে অনুভৱ কৰিব পাৰোঁ, কিদৰে জানিব পাৰোঁ আমাৰ চৌপাশে আছে বুলি? খোজকাঢ়ি যাওঁতে যেতিয়া আমাৰ কাপোৰ উৰিব ধৰে, তেতিয়া তুমি ক'ব পাৰিবা যে বতাহ চলি আছে। যেতিয়া আমাৰ চুলি উৰিব ধৰে, তেতিয়া তুমি ক'ব পাৰিবা যে বতাহ চলি আছে। আৰু বহুতো তেনেকৈ বস্তু আছে আমাৰ চৌপাশে যিবোৰ দেখি তোমালোকে ক'ব পাৰিবা যে বতাহ চলি আছে। ছাত্ৰ-ছাত্ৰীসকল, কবিতাটো আজিলৈ ইমানতে সামৰণি মাৰোঁ। তোমালোকে ভালদৰে পঢ়িবা।